মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, জিজ্ঞাসা এডুকেশ্যনলৈ মই কুলেশ্যনতে তাই তোমালোকক স্বাগতম জনাইছো। বিজ্ঞান বিষয়ে এটা ভিডিঅ' লৈ আহিছো আজি। অষ্টম শ্ৰেণীৰ এটা অধ্যায় অনুজীৱ, মিত্ৰ আৰু শত্ৰু, ইয়াৰে আজি আমি আলোচনা কৰিবলৈ লৈছো। অনুজীৱ, মিত্ৰ আৰু শত্ৰু বুলি কোৱাৰ লগে লগে তোমালোকে বুজি পালা যে সিহঁত আমাৰ বন্ধু হ'ব পাৰে আৰু কেতিয়াবা আমাৰ অনিষ্টও কৰিব পাৰে। এতিয়া আমি গোটেই পৃথিৱীখনতে বিভিন্ন ধৰণৰ জলভাগ, স্থলভাগ, তাতে আমি কি কৰিছো, বিভিন্ন প্ৰকাৰৰ জীৱ দেখিবলৈ পাওঁ। বায়ুমণ্ডলতো ঠিক তেনেকুৱা ধৰণৰ জীৱ থাকে, থাকিব পাৰে, সেইটো কথা আহিছোঁ। কিন্তু আমি জলভাগ আৰু স্থলভাগত আমি বিভিন্ন ধৰণৰ জীৱ জন্তুবিলাক দেখিছোঁ। আমি স্থলভাগততো উদ্ভিদবিলাক দেখিছোঁ, সেইবিলাকো জীৱ, প্ৰাণীবিলাক দেখিছোঁ, সেইবিলাকো জীৱ, চৰাইবিলাক দেখিছোঁ, সেইবিলাকো জীৱ, পানীত তেনেকৈ মাছ দেখিছোঁ, শিহু দেখিছোঁ, ডাঙৰ ডাঙৰ সাগৰৰ সেই তিমি মাছ বা তেনেকুৱা ধৰণৰ সেইবিলাক দেখিছোঁ, বিভিন্ন ধৰণৰ সাগৰীয় জীৱ, আমাৰ নদীবিলাকত জীৱবিলাক আছে, ঘৰিয়াল আছে, এইবিলাক আমি দেখিছোঁ, বিভিন্ন প্ৰজাতিৰ মাছ দেখিছোঁ, এইবিলাক সকলোবিলাক জীৱ। এতিয়া কথা হ'ল যে এই আমাৰ, আমি যে এই বায়ু, পানী আৰু মাটিভাগ, তাতে কি হৈছে যে এই আমি চকুৰে দেখা পোৱা জীৱবিলাকৰ উপৰিও কিছুমান কি হৈছে, ক্ষুদ্ৰ ক্ষুদ্ৰ জীৱ আছে যাক আমি চকুৰে মনিব নোৱাৰোঁ। এইবিলাক যদি আমি চাব লগা হয় অনুবীক্ষণ যন্ত্ৰৰ সহায়ত চাব লাগিব, মাইক্ৰস্কোপ বুলি কোৱা হয়। সৰু বস্তু ডাঙৰকৈ চোৱা যন্ত্ৰবিলাকক অনুবীক্ষণ যন্ত্ৰ বুলি কোৱা হয়। গতিকে কি হ'ল, সেই ক্ষুদ্ৰ ক্ষুদ্ৰ যিবিলাক জীৱক আমি খালি চকুৰে নেদেখো, কিন্তু অনুবীক্ষণ যন্ত্ৰৰেহে দেখো, সেইবিলাককে কোৱা হয় অনুজীৱ বুলি। গতিকে আমি এতিয়া আহোঁ পৰৱৰ্তী অংশলৈ। ১৬৭৬ চনত লিউৱেন হুক নামৰ এজন বিজ্ঞানীয়ে অনুবীক্ষণ যন্ত্ৰ আৱিষ্কাৰ কৰাৰ পাছতহে অনুজীৱবোৰৰ অস্তিত্বৰ উমান পোৱা যায়। তাৰ আগতে অনুজীৱবিলাকৰ উমান পোৱা নাছিল, কাৰণ কোনো ধৰণৰ উপযুক্ত আহিলা নাছিল, তাৰ কাৰণে যিটো চকুৰে মনিব নোৱাৰি এই মানে জীৱবিলাক মানুহৰ দৃষ্টিগোচৰ হোৱা নাছিল। বাৰিষাৰ দিনত অৰ্থাৎ সেমেকা বতৰত পাউৰুটিবোৰ নষ্ট হৈ যোৱা তোমালোকে দেখিছা, আমি নিশ্চয় দেখিছোঁ সকলোৱে। তাত ইহঁত ছাইবৰণীয়া চামনিৰে আৱৰি কিবা এটাই চামনি পেলায়, তাৰমানে ইহঁত ছাইবৰণীয়া চামনি এটাৰে এই পাউৰুটিখিনি আৱৰি পেলায়। আৰু এইবোৰ যদি আমি আটচি কাছেৰে পৰ্যবেক্ষণ কৰোঁ, আটচি কাছ মানে এখন উত্তল লেন্স, তাৰ ওচৰতে লক্ষ্যবস্তুটো ৰাখিলে আমি বৰ্ধিতাকাৰৰ প্ৰতিবিম্ব পাওঁ। গতিকে সেই আটচি কাছ এখন তোমাক ৰাখিব দিছে, এই বিষয়ে তোমালোকে পাছত ভালদৰে জানিবলৈ পাবা। সৰল অনুবীক্ষণ যন্ত্ৰ বুলিও কোৱা হয় আটচি কাছখনক। তেন্তে তুমি কিছুমান ক্ষুদ্ৰ ঘূৰণীয়া আকৃতিৰ কলা বস্তু দেখা যাব, তাত যদি তুমি তেনেকৈ লক্ষ্য কৰা, পৰ্যবেক্ষণ কৰা যায়, ঘূৰণীয়া মানে আমি কিয় আকৃতিৰ কলা বস্তু কিছুমান আমি দেখা পাম। দৰাচলতে এইবোৰে হৈছে মল্ড নামৰ এবিধ ভেঁকুৰ, তাত এই ভেঁকুৰবিধ জমা হোৱাৰ কাৰণে আমি তেনেকুৱা দেখা পাওঁ। তোমালোকক পাউৰুটিত জমা হোৱা এই মল্ড ভেঁকুৰটো দেখাইছোঁ, আমি অনুবীক্ষণ যন্ত্ৰই হওক বা আটচি কাছেৰে চাম, তেতিয়া আমি তেনেকুৱা ধৰণৰ দেখা পাম। এইটো হৈছে মল্ড নামৰ ভেঁকুৰ। এই ভেঁকুৰবিলাকো হৈছে কিছুমান অনুজীৱ, খালি চকুৰে দেখা নাপোৱা জীৱ। একেদৰে তুমি পথাৰৰ পৰা অলপ সেমেকা মাটি যদি এটা বিকাৰত লোৱা, তাৰপিছত পানী ঢালি তাতে পানী অলপ মিহলোৱা, মাটিৰ কণিকাবিলাক যেতিয়া বিকাৰৰ তলিত গোট খাবগৈ, তেতিয়া তুমি তাৰ যদি এটোপাল পানী লৈ আহা, আহি অনুবীক্ষণ যন্ত্ৰত পৰীক্ষা কৰা, দেখিবা যে তাতে বিভিন্ন ধৰণৰ তুমি অনুজীৱ কিছুমান দেখা পাবা, ক্ষুদ্ৰ ক্ষুদ্ৰ জীৱ কিছুমান দেখা পাবা। ঠিক তেনেদৰে তুমি পুখুৰীৰ পৰা যদি কেইটোপালমান পানী অনা আৰু কাছৰ শ্লাইডত তাৰে অকণমান লৈ অনুবীক্ষণ যন্ত্ৰৰে চোৱা, তাতো দেখা পাবা যে কিছুমান ক্ষুদ্ৰ ক্ষুদ্ৰ অনুজীৱ আছে। এইখিনিতে তোমালোকক এটা অনুবীক্ষণ যন্ত্ৰ দেখুৱাইছোঁ, পাছত তোমালোকে ভালদৰে চাব পাৰিবা লেবৰেটৰীত এইটো অনুবীক্ষণ যন্ত্ৰ। গতিকে আমি বুজি পালোঁ যে বায়ু, পানী আৰু মাটিত অসংখ্য অনুজীৱই বাস কৰে,
বায়ু পানী আৰু মাটিৰ বাহিৰেও যদি তুমি বৰফ গৰম পানীৰ মৰুভূমি সাগৰ লুণীয়া পানী এইবিলাকতো বিভিন্ন ধৰণৰ অনুজীৱ পোৱা যায়। কিছুমান অনুজীৱ আমি মানুহৰ বা অন্যান্য প্ৰাণীবিলাকৰ দেহৰ ভিতৰতো বাস কৰে, বাহিৰতো বাস কৰিব পাৰেই, কাপোৰ চুলি ছাল এইবিলাকততো পাৰেই, কিন্তু কি হয় ভিতৰভাগতো অন্তৰভাগতো বাস কৰিব পাৰে। গতিকে এই জীৱবিলাকক খালি চকুৰে দেখা নাযায়, আটচিকাজ বা কিছুমানক আকৌ অণুবীক্ষণ যন্ত্ৰৰে দেখা পোৱা যায়, আৰু এইবিলাকে হৈছে অণুজীৱ। অণুজীৱবিলাক আমি চাৰিটা ভাগত ভাগ কৰোঁ। এই চাৰিটা শ্ৰেণী হৈছে বেক্টেৰিয়া, ভেঁকুৰ, প্ৰটোজোৱা আৰু কিছুমান শেলাই। মোৰ দেখা এই ভাগকেইটা যে বেক্টেৰিয়া, ভেঁকুৰ, প্ৰটোজোৱা আৰু শেলাই। আমাৰ যিবিলাক ভাইৰাছ, ভাইৰাছবিলাককো আচলতে খালী চকুৰে দেখা পোৱা নাযায়, সিহঁতক অণুবীক্ষণ যন্ত্ৰৰেহে দেখা পোৱা যায়। ভাইৰাছবোৰ আচলতে জীৱ আৰু জ্বৰৰ মধ্যৱৰ্তী অৱস্থা। ভাইৰাছবিলাকে সাধাৰণ অৱস্থাত কোনো ধৰণৰ জীৱিত পদাৰ্থৰ নিচিনা বাকী জীৱৰ লক্ষণ নেদেখুৱাই সিহঁত যেতিয়া কোনো জীৱিত পদাৰ্থৰ সংস্পৰ্শত আহে তেতিয়াহে সিহঁতে প্ৰজনন কাৰ্য আৰম্ভ কৰে। সেইকাৰণে আচৰ এটা কোষৰ ভিতৰতে ভাইৰাছৰ প্ৰজনন সম্ভৱ হয়। সেইকাৰণে আমাৰ যিটো এই অণুজীৱৰ চাৰিটা গ্ৰুপ তাতে ভাইৰাছক ঠিক প্ৰত্যক্ষভাৱে অনা হোৱা নাই। যি নহওক তোমালোকে এইটো কথা জানি লোৱা যে আমাৰ ইনফ্লুয়েঞ্জা, চৰ্দি, কাহ এইবিলাকতো ভাইৰাছৰ ফালৰ পৰা হয়। পলিঅ' আৰু বসন্ত আদিৰ দৰে গুৰুত্বপূৰ্ণ ৰোগসমূহ ভাইৰাছৰ পৰা হয়। আৰু শেহতীয়াভাৱে তোমালোকে গম পোৱা আমাৰ যিটো কৰোণা, গতিকে কৰোণাৰ এই যিটো প্ৰকোপ চলি আছে, কৰোণাৰো মূল কথাটো হ'লকে ভাইৰাছ। ঠিক তেনেকৈ তোমাৰ এইডছ বেমাৰৰ কাৰণে যিবিলাক জগৰীয়া সেইবিলাক ভাইৰাছ। গতিকে ভাইৰাছো আমি আমাৰ পৰিৱেশত যথেষ্ট পৰিমাণে থকা দেখা পাওঁ, কিন্তু অণুবীক্ষণ যন্ত্ৰৰেহে। আকৌ কৈছোঁ ইনফ্লুয়েঞ্জা বা ফ্লু, চৰ্দি, কাহ আদি ভাইৰাছৰ দ্বাৰা হয়। বসন্ত, পলিঅ', আমাৰ ক'ভিড-19 যে কৰোণা সৃষ্ট ভাইৰাছ সৃষ্ট ৰোগ, এইডছ আদি ৰোগ ভাইৰাছৰ দ্বাৰা হয়। দুবিধমান ভাইৰাছৰ ছবি দেখুৱাইছোঁ তোমালোকক। এইখিনি তোমালোকক উল্লেখ কৰিব বিচাৰিছোঁ যে বেক্টেৰিয়া আৰু প্ৰটোজোৱাসমূহ সাধাৰণতে এককোষী ভেঁকুৰ আৰু শেলাই বহুকোষীয় কিন্তু পোৱা যায়। গতিকে আমাৰ যিবিলাক বেক্টেৰিয়া আৰু প্ৰটোজোৱা সেইবিলাক কিন্তু কি সদায় এককোষী, আৰু কিন্তু ভেঁকুৰ আৰু শেলাই আমি বহুকোষীয় পামগৈ। আমাৰ গ্ৰহণীয় আৰু মেলেৰিয়া ৰোগ প্ৰটোজোৱাৰ দ্বাৰা হয়। এমিবিক ডিচেণ্ট্ৰি, এমটামি বা হিষ্টোলাইকাৰ পৰা প্ৰটোজোৱাৰ পৰা হয়। অৱশ্যে বেচিলাৰী ডিচেণ্ট্ৰি সাধাৰণতে হোৱা গ্ৰহণী আমেৰিকা চামেৰিকাবিলাক যথেষ্ট পৰিমাণে হয়। ই চিজেলা নামৰ বেক্টেৰিয়াৰ পৰা হয়গৈ। আকৌ ঠিক তেনেকৈ প্লাজমডিয়াম শ্ৰেণীৰ প্ৰটোজোৱাই মেলেৰিয়া ৰোগৰ সৃষ্টি কৰে মানুহৰ দেহত। মেলেৰিয়া ৰোগ সৃষ্টি কৰা প্ৰটোজোৱাবিলাক হৈছে পি ফেলচিপেৰাম, আচলতে প্লাজমডিয়াম ফেলচিপেৰাম, পি ভাইভেক্স প্লাজমডিয়াম ভাইভেক্স, পি অভেলে আৰু পি মেলেৰি। গতিকে এইবিলাক হৈছে আমি পোৱা প্ৰটোজোৱাৰ দ্বাৰা সৃষ্ট কিছুমান বেমাৰ। তোমাক দুবিধ প্ৰটোজোৱা দেখাইছোঁ, এটা হ'ল এমিবা আৰু পেৰামেচিয়াম, এবিবিধ প্ৰটোজোৱা। সিহঁতক আদ্য প্ৰাণী বুলি কয় অসমীয়াত, আৰু ইংৰাজীত কোৱা হয় প্ৰটোজোৱা বুলি। এবাৰ তোমালোকক দেখাইছোঁ বেক্টেৰিয়া কিছুমানৰ আকৃতি। এইটো দণ্ড আকৃতিৰ বেক্টেৰিয়া বুলি কোৱা হয়। এইবিধ হৈছে হৰপিল বেক্টেৰিয়া, এইবিধ আমি পেনিচিলিয়াম আৰু এস্পাৰজিলাছ, এইটো ভেঁকুৰ, আগতে তোমালোকক মূল ভেঁকুৰ দেখুৱাইছিলোঁ পাউলুটি ধোৱা কিছু সময় আগতে, এইটা পেনিচিলিয়াম আৰু এস্পাৰজিলাছ ভেঁকুৰ। পেনিচিলিয়ামৰ বিষয়ে আমি পিছপিনে আলোচনা কৰিম বেলেগ এটা খণ্ডত। এইটো হৈছে কি পেনিচিলিয়াম আৰু এস্পাৰজিলাছ ভেঁকুৰ। এইবিধ শেলাই ক্লেমাইডমনাছ আৰু স্পাইৰোগাইৰা, ইয়াৰ বিষয়ে আমি আহিম পিছত, তোমালোকে জানিব লাগিব গতিকে ছবিটো চাই লোৱা।
ব্যাকটেরিয়ার অপকারৰ কথা আমি যথেষ্ট আলোচনা কৰিছোঁ যদি ব্যাকটেরিয়া নহকল অনুজীৱবিলাকৰ সকলো যিনে অনুজীৱই কিন্তু আমাৰ অনিষ্ট নকৰে কিছুমান অনুজীৱই আমাৰ উপকাৰ সাধন কৰে তেনে জৈৱ বৰ্জিত যিবিলাক পদাৰ্থ পাচলিৰ বাকলি প্ৰাণীৰ অৱশিষ্ট অংশ মল মূত্ৰ এইবিলাক ব্যাকটেরিয়াবোৰে কি কৰে যে উপযোগী কিছুমান সৰু সৰু অংশলৈ ৰূপান্তৰ কৰাৰ কাৰণে আমাৰ পৰিৱেশটো কি আছে চাফা হৈ আছে অন্যথা কি হ'লে আমি যথেষ্ট পৰিমাণে পৰিৱেশ প্ৰদূষণৰ সন্মুখীন হ'লোহেঁতেন ঠিক তেনেকৈ বেক্টেৰিয়াই নাইট্ৰজেন যৌগীকৰণ কৰি মাটিৰ উৰ্বৰতা বৃদ্ধি কৰে মাটিৰ নাইট্ৰজেন জাতীয় সাৰৰ বৃদ্ধি কৰে মাটিত ৰাইজোবিয়াম বেক্টেৰিয়া পিছত আমি পাম এইবিলাকৰ বিষয়ে যে ৰাইজোবিয়াম বেক্টেৰিয়া মাহজাতীয় শস্যৰ শিপাত বাস কৰি কিছুমান টেমুনা সৃষ্টি কৰে আৰু সেই টেমুনাবিলাক যেতিয়া আমি শস্যবিলাক উফালিলে টেমুনাবিলাক মাটিত ৰৈ যায় আৰু তাৰপিছত কি হয় নাইট্ৰজেন জাতীয় পদাৰ্থখিনি মাটিত ৰৈ যায় মাটিত নাইট্ৰজেন বৃদ্ধি হয় লেক্টোবেচিলাছ বেক্টেৰিয়া গাখীৰ দৈ হোৱাত বেক্টেৰিয়া হোৱাত সহায় কৰে অৰ্থাৎ লেক্টোবেচিলাছ বেক্টেৰিয়া বেক্টেৰিয়াই হ'ব লাগিছিলে গাখীৰ দৈ হোৱাত সহায় কৰে গাখীৰত মিহলি হৈ ই সংখ্যাত বাঢ়ি যায় আৰু গাখীৰক দৈলৈ পৰিৱৰ্তিত কৰে গতিকে আমি যি দৈ পাওঁ সেই দৈত কি হয় যে লেক্টোবেচিলাছ বেক্টেৰিয়াই সহায় কৰাৰ কাৰণেহে আমি পাওঁ তেনেকৈ চিজ আচাৰ আৰু বিভিন্ন খাদ্য বস্তুতো বেক্টেৰিয়া ব্যৱহাৰ হয় ঠিক তেনেকৈ পাউৰুটি কেক আদি প্ৰস্তুতিত ইষ্ট ভেঁকুৰ ব্যৱহাৰ কৰা হয় তোমালোকৰ এই পাউৰুটি বা কেকবিলাক যে ফুলি উঠে তাৰ মূলত আছে ইষ্ট ভেঁকুৰবিলাক এই কথাক লৈ আমি উপকাৰী অনুজীৱ যিখিনি আছে সেইখিনিক আলোচনা কৰিম সেইখিনিৰ বিষয়ে আমি বিস্তৃত ৰূপত আলোচনা কৰিম গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকক পাতনি সূচক হিচাপে আমি কি কৰিলোঁ যে অনুজীৱ এই চেপ্টাৰটো আমি আলোচনা কৰিছোঁ উপকাৰী আৰু অপকাৰী অনুজীৱৰ কথাক লৈ কিছুমান আমাৰ বন্ধু আৰু কিছুমান আমাৰ শত্ৰু এই দুয়োটা আমি বিষয়ে আলোচনাৰ এটা পাতনি সূচকভাৱে এই ভিডিঅ'টো দিলোঁ পিছৰ এটা ভিডিঅ'ত তোমালোকক আমি উপকাৰী অনুজীৱৰ বিষয়ে আৰু অপকাৰী অনুজীৱৰ বিষয়ে বিস্তৃতভাৱে আলোচনা কৰিম ধন্যবাদ।